Hello friends, welcome back to my YouTube channel. মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ YouTube চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টো মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম এখন মেমৰেণ্ডাম, অফিচ মেমৰেণ্ডাম। সেইখন আহিছে গভৰ্ণমেণ্ট অফ আছামৰ ফালৰ পৰা, ডিপাৰ্টমেণ্ট অফ পাৰ্চনেল। বেচিকলি কি হ'ল 22 ডিচেম্বৰ 2022, 22nd of December 2022 এখন গভৰ্ণৰ নটিফিকেশ্যনৰ থ্ৰুৱেদি অসমৰ যোনখিনি ইকনমিকলি উইকাৰ ছেকশ্যনছৰ ৰিজাৰ্ভেশ্যন আছিলে 10%, তো সেই ৰিজাৰ্ভেশ্যনখিনি উইথড্ৰল কৰা হৈছিলে, ঠিক আছে, অসমৰ ছাৰ্ভিচৰ ক্ষেত্ৰত। বাকী অন্যান্য আই থিংক এডুকেশ্যনৰ পাৰ্পছত সেইখিনি এপ্লিকেবল আছিলে, কিন্তু চাকৰি তাকৰিৰ ক্ষেত্ৰত সেইখিনি বস্তু ইকনমিকলি উইকাৰ ছেকশ্যনৰ যোনটো কোটা আছিলে 10% ৰিজাৰ্ভেশ্যন, তো সেইটো উঠাই দিয়া হৈছিলে। কিন্তু এতিয়া আকৌ যোৱাকালি এখন নটিফিকেশ্যন ওলালে, সেইখনৰ থ্ৰুৱেদি আকৌ সেইটো ৰিষ্ট'ৰ কৰা হ'ল। তো নটিফিকেশ্যনখন এইখনে, ইন পাৰ্চুৱেঞ্চ অফ দিছ ডিপাৰ্টমেণ্ট নাম্বাৰ ইমান, দি গভৰ্ণমেণ্ট অফ আছাম ইন অৰ্ডাৰ টু গিভ অপৰচুনিটিজ টু দি ইকনমিকলি উইকাৰ ছেকশ্যনছ who are not covered under the existing schemes of reservations for the scheduled caste, the scheduled tribe and socially and economically backward classes had decided to give the benefit of 10% reservation to EWS. ঠিক আছে, তো EWSৰ ৰিজাৰ্ভেশ্যনটো ইয়াতে আকৌ ৰিষ্ট'ৰ কৰা হৈছে। However, it is to reiterate that the EWS certificate issued by circle officer attest in a particular financial year is valued for that particular financial year only. তো EWS চাৰ্টিফিকেটখন জেনেৰেলি এটা ফাইনেন্সিয়েল ইয়েৰৰ কাৰণে ভেলিড থাকে, মানে ফাইনেন্সিয়েল ইয়েৰ এতিয়া ষ্টাৰ্টিং হয় 1st April অফ দিছ ইয়েৰ টু 31st March অফ দি নেক্সট ইয়েৰ, ঠিক আছে। তো বেচিকলি ফাইনেন্সিয়েল ইয়েৰটো এতিয়া এই এপ্ৰিল মাহৰ 1 তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে, নেক্সট 2024 31 মাৰ্চলৈকে থাকিব। তো এই ফাইনেন্সিয়েল ইয়েৰৰ সময়ছোৱাতে আপোনালোকৰ EWS চাৰ্টিফিকেটখন ভেলিড থাকিব। তো ইয়াতে বেচিকলি কথাটো এনেকুৱাই, তো EWS চাৰ্টিফিকেটৰ ভেলিডিটি এটা ফাইনেন্সিয়েল ইয়েৰৰ ভিতৰতে থাকে। তো আৰু লগতে EWS চাৰ্টিফিকেট আকৌ ৰিষ্ট'ৰ কৰা হৈছে। মেবি এতিয়াৰ পৰা আকৌ ইকনমিকলি উইকাৰ ছেকশ্যনছৰ চাৰ্টিফিকেটৰ থ্ৰুৱেদি আপোনালোকে চাকৰি সেইখিনি বস্তু এপ্লাই কৰিব পাৰিব। বাকী ইমানে আছিলে, মই জাষ্ট আপোনালোকক এইখিনি জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ। অলৰেডি বহুতে বনাইছিলে, তো তথাপিতো মই মোৰ ফালৰ পৰাও বনাই পেলাই আপোনালোকক জনাই দিলোঁ। বাকী মোৰ ভিডিঅ'ছবোৰ চাই যদি ভাল পায়, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি, ফ্ৰেণ্ডছ, ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব। লগতে কমেণ্ট ছেকশ্যনত জনাব, কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক। সকলোলৈ অল দি বেষ্ট থাকিলে। বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ। ভাৰত মাতা কি জয়, জয় আই অসম।